নমস্কাৰ বৰ্তমান আছো কৃষ্ণচূড়া ৰিজৰ্ট নতুনকে এখন খুলিছে মাকুম বাইপাছত আৰু এটা ৰিজৰ্টখনৰ ভিতৰলৈ সোমাই আহিলোঁ আপোনালোকক দেখুৱাই আছোঁ ৰিজৰ্টখন আৰু এইটো ছাইডে আছে পাৰ্কিং এৰিয়া আৰু এইটো ছাইডে এইবিলাক কটেজ আছে ইয়াত টেছত সোমাই সোমাই আৰু এটা ফটো ফ্ৰেম দি থৈছে লফ আৰু ৰেষ্টুৰেণ্টখন আৰু এটা আপোনালোকৰ ৰেষ্টুৰেণ্টৰ আপোনাৰ কি কি পায় কেনেকুৱা কি সুবিধা আছে আপোনালোকক দেখুৱাই আছোঁ খণ্ডত সোমাই আপোনালোকে পাব ৱেলকাম আৰু এটা গঁড় আছে আৰু এইফালে পানীও এটা হেৰি দি থৈ দিয়া আছে আৰু এইফালে ফুল চুল ৰুইছে আৰু এখন হ'ল ৰেষ্টুৰেণ্টখন আৰু এটা গঁ এটা দিয়া তাৰপিছত পেংগুইন আৰু এইটো পানীয় ৱাটাৰ খাই আৰু এটা ইয়াত বহি পিনে আপোনাৰ খানা খাব পাৰিব এই ফ্ৰেমটোৰ তলত আৰু ডাঙৰ আছে এখন অকল খোৱাৰ বাবে বনোৱা হৈছে ৰিজৰ্ট থকাৰ বাবে সুবিধা নাই এইবিলাক কটেজ ইয়াত আপোনালোকে সোমাই সোমাই খানা খাব পাৰিব আৰু ধুনীয়া এৰিয়াটো ধুনীয়াকৈ নতুনকৈ বনাই আছে আৰু এই প্ৰথমতে পূৰা মানুহ হৈছে এইকেইদিন পূৰা বিক্ৰী বাৰ্তা ভাল বুলি কৈ শুনিছোঁ চেলিং আৰু এইবিলাক ৰুম নহয় কটেজ কেবিন হয় এটা এটা আৰু এইখনত আপোনালোকে সোমাই পিনি জঁপিয়াব পাৰিব মজা কিন্তু আৰু কটেজৰ মাজত ইয়াত হাত ধুবলৈকে ফেচিলিটি আছে এইফালে আপোনাৰ টয়লেটটো এইফালে আছে আৰু মজা টয়লেটটো মজা বনাইছে আৰু এইফালে হাত ধুবলৈ এইফালে কাপোৰ থ'বলৈ এইফালে চুইচ টুইচ আছে এইফালে এইটো পেচাব কৰা এইফালে লেট্ৰিন আৰু আপোনালোকে গাও ধুব পাৰিব চাৱা আছে ধুনীয়া সুবিধা বনাইছে ধুনীয়া আপোনালোকে ইমান চি হৈ গ'লে লেট্ৰিন চেট্ৰিন কৰি ল'লে ইয়াত গা চা ধুই ল'ব পাৰিব আহি পিনি কাপোৰ কানি লৈ আনিলে বিন্দা সুবিধাটো দিছে ধুনীয়া মজা আৰু কৃষ্ণচূড়া ৰিজৰ্টখন আহিব আপোনালোকে মাকুম ৰোডত আছে বাইপাছত আৰু মেপৰ লিংকটো দি থৈ দিম মেপখন আপোনালোকে ক্লিক কৰি পিনি লোকেশ্যন চাই চাই আহিব মজা বনাইছে মজা আৰু মজা ইয়াত আপোনালোকে এইটো কটেজত সোমাই পিনি চাপৰি এটা মাৰি থৈ দিছে ইয়াত হাত ধুবলৈ আৰু ধুনীয়াকৈ ডেটল ৰিং দিছে মজা আৰু এইফালে এইটো হ'ল বেক চাইড এ চি দিছে এটি এ চি দিছে কটেজকেইটা যে এ চি দিয়া আছে আৰু এইফালে ফায়াৰ ব্ৰিগেডৰ সুবিধাৰ কাৰণে দি থৈছিলোঁ এইফালে আমাৰ প্ৰবীণ ডেকা এজনৰ চেনেল এটা আছে ছাপৰ্ট কৰিব আপোনালোকে লিংক ডিছক্ৰিপশ্যনত দিয়া থাকিব ইও ধুনীয়া ধুনীয়া বনাই থাকে ই মঙলদৈ ল'ৰা দেই মঙলদৈ ভাষা মাৰি আৰু ডেকাই মই আহিছোঁ দুটা সন্ধিয়া টাইমত এনেই আছিলোঁ ওলাই আহিলোঁ নতুন ৰিজৰ্ট এখন খুলিছে বুলি শুনিলোঁ আহিলোঁ কৃষ্ণচূড়া ৰিজৰ্ট আপোনালোকক মেপৰ লিংকটো দিয়া থাকিব সুন্দৰত আছে আপোনালোকে আহিব পাৰে আৰু এতিয়া ৰিজৰ্টখনত জোলনা আছে জোলনা খেলি আছোঁ আৰু এইফালে এটা ডাঙৰ চুইমিং পুল আছে এইটো বেয়া দি থৈছে এইফালে চুইমিং পুলৰ কাম চলি আছে অলৰেডি থোৱাগৈ নাই আৰু ৰিজৰ্টখনত ঘূৰিলোঁ এতিয়া খানাটো আমি খাই নাই আছোঁ কিমান দাম কি মেনুখন আপোনালোকক চাই দেখুৱাম ধুনীয়াকৈ এইফালে আমাৰ প্ৰবীণকে ফটো মাৰিছে ধুনীয়াকৈ পোষ্ট হৈ ধুনীয়াকৈ এইকেইটা ৰুম মজা ৰুম আৰু ধুনীয়াকৈ আহিছোঁ এটা ভিডিঅ' বনাওঁ বুলি নতুন ৰিজৰ্ট আৰু আপোনালোকো আহিব এবাৰ ভিজিট কৰিব আৰু এইফালে চুইমিং পুলটো কমপ্লিট হোৱা নাই কমপ্লিট হ'লে মজা লাগিব সাঁতুৰিবলৈ গৰম দিনত আহিবলৈ এতিয়াতো গৰম দিন চলি আছিলে এতিয়া অলৰেডি চুইমিং পুলটো তৈয়াৰ হৈ থাকিবলৈছিলে এতিয়া সাঁতুৰি মজা লাগিব আপোনালোকক ফাইনেলি ৰিজৰ্টখন দেখালোঁ কৃষ্ণচূড়া ৰিজৰ্ট আপোনালোকে এবাৰ আহি ভিজিট কৰি চাব আৰু ভিডিঅ'টো ভাল পালে লাইক চাই লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আজিলৈ বাই বাই আজি ভিডিঅ'টো ইমানেই আছিল আকৌ এটা নতুন ভিডিঅ' সৈতে লগ পাই আছোঁ আজিলৈ বাই বাই জয় এখন মজা লাইটৰ ওচৰত ফটো ভিডিঅ' বনাই আছোঁ নহ'লে পোহৰ নপৰে